মশালাকায় আগবহাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ আপ সমঝোতা নহীঁ টিভিএস আপাচি আরটিআর হিট ফে কোনো মে লাগেগা তো এক ভি মচ্ছর নহীঁ বচেগা আর জুনিয়র হর্লিক ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স। এটাই মাথা গরম করে থাকে গুছি গা আপনার লগত নাওমান কথা পাতি মাথাটো পাতলা করো এলেক কথা নাই আপনার লগত মানে কথা পাতিলে ও ক রই গেল দেখো আপনার মাথা ঠান্ডা হবো কিন্তু বোর মাথাটো গরম হবে নাকি তাকে ভাবিছো হাও তুমি এটা মানে তুমি এটা প্রবলেম ফেস করি আছা সেই প্রবলেমটো সলভ করিব কারণে আমি গুয়াহাটিলে যাম এতিয়া কি তোমালোকে মোক লৈ প্রবলেম পাইছা কিন্তু মই তো মোৰ নিজক লৈ প্রবলেম পোৱা নাই আমার ঘর যে মেকুরি মরছি তাহাতে গম পাই গেছে ভাই কায়ে পুলিশে কাকা কা কলাক পুলিশ কার ঘর মেকুরি মরছি দেখা পুলিশ গোটা বিচরি নুফেছি সাবুন সসপেন এটু স্কচ এটু তিয়ং বলে কয় দেই আর এখন কটাই হেরা মই বেমারটো ভাল পাই গলু হেই হেৰি সুতিয়া মহন্তদা এলপি স্কুলত পঢ়া কবিতা যিকোনো এটা কবিতা পাৰিব একদম আখৰে আখৰে মনত নাই মোৰ একদম আখৰে আখৰে মনত আছে মই মাতিম শুনিব ও ফুল ও ফুল নুফুল কিয় গৰুৱে যে আগ খায় মই নুফুলিম কিয় ও গৰু আগ খাওঁ কিয় গৰু খেয়ে যে খাবলৈ নিদিয়ে মইনো নাখাম কিয় খাবলৈ নিদিয়ে নহয় খাবলৈ নিদিয়ে নহয় গৰু খেয়ে যে গৰু নৰখে অ হয় হয় মনত আছে মনত আছে গৰু খেয়ে যে গৰু নৰখে ও গৰখীয়া গৰু নৰখ কিয় ৰান্ধনীয়ে যে ভাত নিদিয়ে মইনো ৰখিম কিয় ও রাঁধনি ভাত নিদিয় কিয় খৰিকটীয়া যে খৰি নিদিয়ে মইনো ৰান্ধিম কিয় ও খৰিকটীয়া খৰি নিদিয় কিয় মেঘে যে বৰষুণ দিয়ে মইনো দিম কিয় ও মেঘ বৰষুণ দিয় কিয় ভেকুলীয়ে যে তোৰ তোৰাই মইনো নিদিম কিয় ও ভেকুলী তোৰ তোৰাও কিয় বোপা ককাৰ বৃত্তিটো মইনো এৰিম কিয় দেখিলে গোটেইখিনি মোৰ মনত আছে মোক আকৌ ডাক্তৰৰ ওচৰলৈ নিয়ে তেরিকা তুমি কেলে দুঃখ কৰিছা বাবাইটো তোমাক বেয়া ছোৱালী বুলি কোৱা নাই অখুনা ডেঞ্জাৰ আপি বুলি ক'লে আৰু একো বয়াকে ক'বা নালগে মনটোত বিৰত দুখ পাইছো আমি দুইখা ঘৰৰ আপি পিতি পিয়ন চাকৰি কৰে হে বুলি কিন্তু আমাৰ চৰিত্ৰত দোষ নাই দা হেল্ল' এক কেজি জুপ্ত মাৰি বহি আছে কিবা এটা ক'বা নৰে অ হয় হয় মোৰ দৃষ্টিত যে তুমি বহুত সৎ মই কৈছো খুৰাক হয় হয় কৈছে কৈছে শুনক খুড়া মায়ের পিতি কলাক সুতিয়া মাস্টার ভাল চলি মন করলে আমার আপিটুক দিবা পারি ও ভোলা দাদাইও মোক দেখবা আনলা জীবনত কোনো দরাই মোক ছয়ে নাছিল বিয়া হম বলি কোনো চেংরা চলির কথা মনতো আহা নাছিল হঠাৎ আবেগি গানই পড়ছিলো তুমি একেবারে দুঃখ নকরিবা আমি নতুনকে বাবার লগত আকো কথা পাতি বড়লা লগত কথা পাতি একো লাভ নাই সিধা গই আমার মাক দেউতাকৰ লগত কথা পাতিব লাগিব বুঝছে ধন্য আপি কি গপুছত বিয়া নহ বুলি কৈ আছি কিয় নকমে বৌ আপি গেলাক গোটেই সস্তাত পোৱা বস্তু বুলি ভাবে হয় দে আপিগিলা জীবনটো মূল্য নাই বুলি ভাবে তুমি কি ভাবা জয়া কি বা কলা মোৰ কপাল তেতিয়াৰ পৰা আমি কি কথা পাতি আছো তুমি গমেই পোৱা নাই ৰীতাই যে গপচুত মাষ্টাৰ দাদাক আৰু বিয়া কৰবা খুজিলেও বিয়া নহয় বুলি কৈ আহিল তুমি কি কৰ কি কৰা ভাল হ'ব আত্মসন্মান বোলা বস্তুটো হৃদয় নিবৃত্তখনত যদি সামান্যতমো আছে তেতিয়াহ'লে বুদেদাই বিয়া কৰাব খুজিলে বিয়া নহয় বুলি কোৱাটোৱে উচিত হ'ব বুলি বিবেচনা কৰোঁ হওক পারবেনে কবা মোর কথা মই কলু হক জেঠি মোক মাতছিল মই জেঠির তাকে গেলু ও তোমার বা আছে না নাই কি হে বউ আত্মার সম্মান আমার ভিতর যে আত্মাটো থাকে হে আত্মাটোর এটা সম্মান থাকে রীতে তাকে কই গেল তোমার বা আত্মাটোর সম্মান আছে না নাই ভাবু রব নাই বুধেদার রুমত যায় কথা পাতো মো আজি কই দিম বাপেকে বিয়ার আগে আগে
মোর আত্মাতর সন্মান আসিল না নাইবা ভাবাই নহল। তোক আমার বড়ি হাতে কথা গেলা সিমান খোলাখুলিকে কবা নালগিছিল, কই দিলা কুন্তারে গতাই তই মনত বড় আঘাত পালি। ও আকলাই একহাতে নয় দ আত্মান পাইছো, হিগলা ভাবি ভাবি নিজর গালতে নিজে সরাও। হা, নিজর গালত নিজে কিয়া সরা হে মাই, দুঃখ নাপা। দুঃখ পাবা গেলিয়ে তো সরাও, নিজে নিজক পারু মেনে শাস্তি দেও। কিয়া এ মোর চকুত জাল পড়ছিল, কি বা দেখছিল এই সুতিয়া মাস্তাতুর ভিতরত, বাপ্পা ওই দিয়া বা গেলে ইমান উত্রাব লইছিল। ও ইটা হে হেগলা ভাবাইছি, ইটাই তো আইছি সুতিয়া মাস্তরে মোর বিষয়ে ক কথা গেলা জিতা শুনলু, মোর কথা কান মোর গড়া মই আইছি। লাস্টর শেষত আজি কথা গেলা ভাবি চিন্তি ডিক্লেয়ার করে দিলু। কি করে দিলি ডিক্লেয়ার? এত কি বস্তু এ মাই? সুতিয়া মাস্তরের পিতাকক মই কই দিছো, ইটা সুতিয়া মাস্তরে মোক বিয়া করবা খুজলিও মই আর বিয়া হত নাই, খাতাং। গটাই খাতাঙে কইলি না? ও একদম খাতাং। মোর আগত কাঞ্চি গতাই ছোৱালীজনী মনত বড় আঘাত পাইছে। সব আপোনাৰ কাৰণে হৈছে, বৰলাই কোৱা কথাখিনি হুবহু মালতী ডাঙৰীক তেনেকে কব নালাগিছিল নহয়। আৰু মই যেনিবা কলোৱেই, মালতীয়ে হুবহু ৰীতাক কব নালাগিছিল নহয়। বুৱা বেৰিনা ফল ভৈলা তিৰি পেটত আকৌ কথা নাথাকে, মোক এতিয়া কি দিয়া দে খুৰা? তোমাক তোমাৰ আকৌ কি হ'ল? মোৰো গোটাই ৰীতাৰ দৰে অৱস্থা হৈছে। ভাল হব না কি খুড়া, কিবা এটা দিয়া দ। মইনো কি কম, কিবা এটা ভাবি কিনো লবা আর রাতিটো ভাবু দক, পুয়া কিবা এটা জনাম। এই মাষ্টাৰৰ কাৰণে মাষ্টাৰৰ বাইপাকে আপি বিচৰি বিচৰি হাইৰাণ হৈছে। কিয় হাইৰাণ হুৱে হে? পুতাকক গেলি যে আপি বিচৰি ফুৰিছে, অথচ ৰীতাৰ নিচিনা আপি হাততে আছে। ও হেতু হল আমি মস্ত ভাল পাওঁ দক, ৰীতা গোটাই সনাহান আপি। আপোনাৰ কাৰণে সনাহান আপি, তান্ধৰ কাৰণে ৰীতা মস্ত বেয়া আপি। ৰীতাৰ নিচিনা আপি পাব লাগিলে সাধ্য লাগিব। ৰীতাক বেয়া বুলি কৈছি মই মাতি ফেলে সুধো। নামিব নামিব নামিব, মই থাকাত নাহে, মই গেলি সুৰ সুৰকৈ ওলাই হব দক, আমি পিছত কথা পাতিব পাৰিম। হু প্ৰভাত। প্ৰভাত নহয় এ খুৰা, হু প্ৰভাত। এ বুজিলো বুজিলো, দেখ একবাৰ কওকচোন। পাৰি এতিয়া পাৰিম আৰু, দেখ কওকচোন একবাৰ। কালি ৰীতাই ডিক্লেৰেশ্যন দিছে, আজি মই দিম। কি দিবা? ডিক্লেৰেশ্যন দিলোঁ, বুদেদাৰ লগত বিয়াৰ কথা চিন্তা কৰিছিলোঁ, এইটো বছৰ চাম, পাছৰ বছৰ এখেতে খেতি ফুৰিলেও মই বিয়াত নাই। ৰাতিপুৱাই শুই উঠি ফ্ৰেছ হোৱা অকণ লওঁ, কোনোবাই লগ পালে কয় ৰামে উঠিলি, আকৌ কোনোবাই কয় অ ৰামে খুৰা উঠিলা, এইটোৱেই চিষ্টেম আৰু। আচলতে খুৰা আমাৰ অসমীয়া মানুহ শুই উঠি গুড মৰ্ণিং নেদলিও হয়তো, আমাৰ অসমীয়া মানুহে ক'ব লাগে সুপ্ৰভাত। সুপ্ৰভাত প্ৰভাত নহয় এ খুৰা, হু প্ৰভাত। এ বুজিলো বুজিলো, দেখ একবাৰ কওকচোন। পাৰি এতিয়া পাৰিম আৰু, দেখ কওকচোন একবাৰ হু প্ৰভাত। এ বঢ়িয়া, ইতাৰ পৰা আপোনাক কোনোবাই গুড মৰ্ণিং বুলি ক'লেও আপুনি সুপ্ৰভাত বুলিয়ে কোৱা কৰিব। ক'ব পৰা যায়, ক'ব পৰা যায় মানে ক'বাই লাগিব, কোনোবাই যদি আপোনাক গুড মৰ্ণিঙো দে আপুনি সুপ্ৰভাত বুলি ক'ব লাগিব। তোমাৰ পৰা শিকিব লগা বহুত আছো মাজনী, আহিবাচোন আমাৰ ঘৰতে বহিম, কথা পাতিম, কিছুমান শিকিম। কখে খুড়া আমার ঘরে আহবা, একেলগে বহিলে কথা পাতিম,
বহুত শিকিব পাৰিম তোমাৰ পৰা। বাকী থকা কালচোৱা কিবা অকণ শিকি লৈ যাব পাৰিলে ভাল হয় আৰু। আহোঁ দিয়া। অ' বন্ধু, গুড মৰ্ণিং। গুড মৰ্ণিং। আওগে নাই কিয় নাওমান, এৰ পৰা এটা বেট থাকিব নোৱাৰো। কোৱা, আগে বহি লওকচোন। বহিলো, কোৱা। ৰাতি গোটেই টোপনিটো বয়া হৈছে। আঁঠুৱাৰ ভিতৰত মহ সোমাল চাগে। নহয় হে, অন্তৰত চিন্তা সোমাইছে। হয় দিয়া, চিন্তা বোলা বস্তুটো অন্তৰত সোমালে বেয়া। আমাৰ লগত সদায় বয়া গেলাই হয়, এটা এৰি এটাই ধৰে। ধাৰাবাহিকভাৱে বয়া গেলাই চলি আছে। অপুৱা ৰাতি যি নাওমান টোপনিছে, চকু মোজাওঁতেই বয়া সপোন দেখিলোঁ। কি সপোন দেখা? ভাল সপান নহয় হে, বয়া সপান। ও সপানত খেদি ফুৰে মুখ গোটাই। কোনে? ও আগডাল এৰি আগডাল সাপে খেদে। তোমাৰ ক'ৰবাত শক্তি মন্দিৰত ধাৰ আছে আজয়া? হে একো নাই হে, হেগলা আছে, তুমি পাহৰিছ। থাকবে লাগবই, শক্তি মন্দিৰত মাৰ ওচৰত ধান নাথকিলি এনেকে সোপা নেটখোৱাতো। চিন্তা কৰি চাবাচোন, কিবা থাকিবও পাৰে। আপোনালোকে কথা পাতকচোন দেই, মই আহোঁ। অ' বন্ধু ৰ'ব, মূল কথাটো কয়েও নাই। কি মূল কথা? অ' বৌ, আপুনি সাক্ষী থাকিল, কালি দুটাই ডিক্লেৰেশ্যন দিছে, আজি মই দিম। কি দিবা? ডিক্লেৰেশ্যন দিলোঁ, বুদেদাৰ লগত বিয়াৰ কথা চিন্তা কৰিছিলোঁ। এইটো বছৰ চাম, পাছৰ বছৰ এখেতে খেতি ফুৰিলেও মই বিয়া হোৱাত নাই। এই তেনেহ'লে কোনো চান্স নাই, বেকাৰ এবছৰ সময় খৰচ কৰাহে হ'ব। আজিয়ে ক'ব পাৰিলেহেঁতেন। আপোনালোকে কথা পাতকচোন দেই, মই আহোঁ। বৰে পুৱে পুৱে বুইছা, শাৰী পাইছোঁ, শাৰী পাই চকুত পৰিছে ৰান্ধা টেবুলখনত। মই উঠা নাই দে, তেতিয়াও উঠা নাই, চাই আছোঁ। পুৰপুৰকৈ আহে, ভুলতকৈ ওলাইহে, আৰু পুৰপুৰকৈ সোমাৱে, ভুলতকৈ ওলাইহে, আৰু সেই আকে পুৰপুৰকৈ আহে, ভুলতকৈ সোমাৱে, পুৰতকৈ ওলাই, ভুলতকৈ সোমাৱে। কি খুৰা কৈ আছোঁ ৰবা মাই, বুইছা হাফিজ, সেনেকৈ অহা যোৱাটো চলি আছে। এই পুৰতকৈ সোমাৱে, ভুলতকৈ ওলাইহে। কি দিয়ক? তেল ভোকা এটা আই ফল। অ' মোৰ এটা বয়াম আছিল, চেনীৰ বয়াম, ঢাকনখন ভাঙিছি, কণাটোও ভাঙিছি, কাগজ এখন দি ঢাকনখনতে সপা মাৰি থৈছোঁ। সেই মান্নাই মাৰা তেল ভোকাটো অম্বাৰ পৰা আহি সেই কাগজখন ঠেলি ফেলে বয়ামৰ ভিতৰত সোমাই গৈছে। আই বয়াম চাম দৈলে দিছোঁ ফল। ইটা অ' ইটা চেনীও কিনিব লাগিব, আৰু চেনী থোৱা বয়ামো কিনিব লাগিব। বয়াম মানে আপোনাক বটল এটা লাগে ন? আমাৰ ঘৰত বটল আছে দিয়ক, আপুনি নিব পাৰিব। এটা নিবাচোন মাই, লাগিব দে। এনাই বেলেগ নহ'লেও মই চলিব পাৰোঁ, কিন্তু এই চাহ চেনীৰ সাজ বাচন নহ'লে চলিব নোৱাৰো। অ' তাৰ মানে খুৰা এথেনো চাহ খা নাই? অ' কলিতাৰ দোকানত খাইছিলোঁ, ফচা ফচা চাহ, পানী পানী। এথেনে এক কাপ, আপোনাক ভালকৈ চাহ দিব লাগিল। লাগবতো, কাইদা কৰি খুৰাই তাকেই কৈছে। কাইদা কৰি ক'ব লাগে না, খুৰা এক কাপ চাহ মই এনেও দিম। এক কাপ চাহ খোৱা, অ' নহ'লে মোৰ কথা ঘুমটি ঘুমটি লাগিব। যাওক দিয়ক, বহক। আপোনালোক ওলালে নেকি? এ মই একলা ওলাই কি লাভ? কি একলা ওলাই কি লাভ? অ, আৰু হে মূৰ পুলকা মাৰিছে। কি মাৰিছে ছাৰ? মূৰ পুলকা পাল্টি মাৰিছে, ডাক্তৰৰ ওচৰলৈ নোযোৱা হৈছে। বাদ দিয়কহে চুতীয়া, যি কৰে কৰি থাকক। যোৱাকালি মোৰ সন্মুখত কবিতা গাই থাকোঁতে জানো তেখেত নেযায়। অ দোস্তি চুতীয়া, হালেই ৰাতিপুৱা ওলালেহি যে। বেয়া পালে নেকি? নাই নাই, বেয়া কৌ কিয় পাম, ভালে পাইছোঁ অহাৰ কাৰণে। মোৰ মানে এই হেৰিটো অকণমান হৈছিল, ভাল পাইছোঁ এতিয়া। পাইছি যাওক ভাল। কালি দিনটো অ' তিনবাৰ মান চেনি আনবা যায়, বাৰে বাৰে সুদা হাতে ঘূৰি আহে, ভালপোৱা নমুনা দেখছোঁ যাওক। হে আপোনালোক দোকে কৈছোঁ, বয়া চয়া নাপব দক। এতিয়া চেনীত ধৰি আপোনালোক দোকে মই চাহ দিব পাৰবান নহয়। অ' দোস্তি, মানে বুজিছানে তুমি এই হেৰি? হ'ব হ'ব, মই বুজিছোঁ, চুতীয়াক বুজোৱা। অ' অ' চুতীয়া, মানে এওঁ আৰু মই চেনী নেখাওঁ, আচলতে হেৰি এই খাবও নোৱাৰোঁ, মানে এই চুগাৰ প্ৰব্লেম। এপোৱা চেনী আনি থওঁ,
এইবোৰ হেৰিবোৰ আহিলে মানে এই আলহী দুলহী আহিলে চাহত দিয়ে, কালি আকৌ আনিবলৈ পাহৰ। অহ পাহৰি দেখিছে, এক মিনিট আহি আছো। চুতীয়া, এখেতে আকৌ নিজকে ভাল পোৱা বুলি কয়। নহয় মানে চেনী আনিবলৈ পাহৰা কথাটো বেমাৰ হ'ব নোৱাৰে, কেতিয়াবা আমিও দৰকাৰী কথাবোৰ পাহৰি থাকোঁ। যোৱাকালি বুধেশ্বৰে ৰাতি 9:30 চাউল আনিছে। আৰু এটা কবিতা যে আছিল, নিচিনো তোমাক ক'ত আছা প্ৰভু, আমি অতি সৰু ল'ৰা, ৰিণিকি নিকি সুৰ এতিয়াহে জানো ক'ৰবাৰ পৰা। মহন্ত দা, এতিয়া কবিতা এৰক, সৰুতেতো আপুনি যোগ নেওতা মুখস্থ মাতিছিল। এই গছৰ তলত কত ৰিঙে ৰিঙে মাতিছিলো। বাৰু আঠৰ ভাগটো মাতকচোন। আঠৰ ভাগ নীৰলত বহিম, নদীৰ পাৰক যাব খুৰা। মোৰ বাপ নদীৰ পাৰক যাব নৰ, ইয়াৰ পৰা 3 মাইলমান হ'ব। ইয়াতে কবাত মানে ভালকে বুজো নকৰিকা খুৰা, আপুনিও আকৌ বুজি চুজি নাপয়। অ চুতীয়া মাষ্টাৰৰ পিতাক আৰু বুদেশ্বৰ দাৰ আগত ডাইৰেক্ট কৈছো, মাছৰ দামে নাই। ঠিক সেই সময়তে মাছ খাই ভাল পোৱা মানুহ মাছ এৰাহান হল ফল। কিয় কলা হে খুৰা? মণ্ডলৰ ভাইজাকৰ লগত মাষ্টাৰৰ বিয়াখান ফাটিল, ঠিক এখনি সময়তে তোমাৰ কথা ভাবিলা হয় নেকি? বাদ দিয়া হে খুৰা, নাংগে দাক, মোৰ মন ফাটি গৈছি। বুঢ়া একবাৰ মাতছি, এনাই যাম দাক একবাৰ। এ যাবা যাবা যাবা, এ হেৰি কৰা, এ দেচলা তোমাৰ খাও হ, ৱা তুমি আপিচলি বুলি মই পাইছিলো হে ফল। চা আমি অলপ বেছি ধৰি আছো নেকি? মানে মহন্ত দাৰ পিছত আমি অলপ বেছিকৈ ধৰি আছো, সেইকাৰণে অলপ তাও হৈছে। এক কেইদিনমান অলপ এৰাই চলিব লাগিব। নহয় মানে এনেই সংগ দিম, নহ'লে আকৌ মোক বিচাৰি মোৰ ঘৰ লাভগৈ নহয়। কথা হ'ল বেমাৰৰ কথা উল্লেখেই নকৰোঁ। তাকেইতো ক'লোঁ, বেমাৰৰ কথা নুসুধিম। ইণ্টাৰেষ্টিং কবিতাহে শুনাচোন, শুনা। এক খুদ নুনুহি, মোক কবিতা শুনাবা নাইভ। দেখিছা নুশুনে, কালি চুতীয়াকো কবিতা শুনাইছো নহয়। দৃষ্টি, তোমাৰ এই সৰুকালৰ কবিতাবিলাক মনত আছেনে? কবিতা পাহৰিলো হে। ইণ্টাৰেষ্টিং, হৌৰা মোৰ মনত আছে হে। বাপ্পা ও, কালিৰ পৰা কবিতা শুনে শুনে মোক গোটেই পাগলা কৰি মাছি জানে না। হে তেৰি, মোৰ বেমাৰটো যে ভাল আছে তাকে মই প্ৰমাণ কৰিছোঁ। হৌৰা দৃষ্টি, আৰু এটা কবিতা যে আছিল, নিচিনো তোমাক ক'ত আছা প্ৰভু, আমি অতি সৰু ল'ৰা, ৰিণিকি নিকি সুৰ এতিয়াহে জানো ক'ৰবাৰ পৰা। মহন্ত দা, এতিয়া কবিতা এৰক, সৰুতেতো আপুনি যোগ নেওতা মুখস্থ মাতিছিল। এই গছৰ তলত কত ৰিঙে ৰিঙে মাতিছিলো। বাৰু আঠৰ ভাগটো মাতকচোন। আঠৰ ভাগ পাহৰিছে, পাহৰিব পাৰে, এইটো পাহৰা বেমাৰ নহয় দেই, আমিওতো পাহৰিছোঁ নে কি কৈছে? বুদেদাই বিয়া নকৰিলি, চুতীয়াদাৰ বিয়া নহয়। কি কোৱা হে? বুদেদাইতো বিয়া নকৰই, সেইদৰে নিয়মটো কৰবাক গেলি বুদেদাই ছাগালৰ লগত বিয়া পাতা আছে। ছাগলীৰ লগত? ও পুৰা নহল বিয়াখান, চুতীয়াদা আহি চব আলি মিলি কৰি দিলাক। আগে বুদেদাৰ বিয়াত যুদ্ধ। বৰলাক
কাই আগবহালে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ অব সমঝোতা নেহি টিভিএস আপাচি আরটিআর হিটফে কোনো মে লাগেগা তো এক ভি মচ্ছর নেহি বচেগা আর জুনিয়র হরলিক্স।